নলবাৰীৰ এছইউচিৰ কাৰ্যালয়ত দুৰ্বৃত্তই গুণ্ডাগিৰি কৰিছে কাৰ্যালয় লণ্ডভণ্ড কৰাৰ লগতে বাহিৰলৈ দলিয়ালে সংগঠনটোৰ নথি পত্ৰবোৰ এছইউচিয়ে দীৰ্ঘদিনে নলবাৰী শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ পূৰ্বৰ মৰ্যাদা ঘূৰাই দিয়াৰ দাবীত অব্যাহত ৰাখিছিল প্ৰতিবাদ আৰু তাৰ মাজতে এই ঘটনাটোক লৈ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গোটেই অঞ্চলটোত নতুন ৰূপত চিকিৎসালয়খন উদ্বোধনৰ দিনাই এছইউচিয়ে কাৰ্যালয়ত সন্ত্ৰাস চলালে দুৰ্বৃত্তই প্ৰতিবাদৰ বাবে সংগঠনটোৱে আজি দুৰ্বৃত্তৰ আক্ৰোশৰ বলি হোৱাৰ অভিযোগ উত্থাপন কৰিছে মন্ত্ৰী জয়ন্ত বৰুৱাই পৰুৱাই বৃহস্পতিবাৰে নলবাৰী শ্বহীদ মুকুন্দ কাকতি চিকিৎসালয়ৰ উদ্বোধনী সভাতে বিষয়টোক লৈ আন্দোলন কৰাসকলক দিছিল মুকলি ধমক তাৰ কিছু সময় পিছতে সংগঠনটোৰ কাৰ্যালয়ত সংঘটিত হ'ল এনেকুৱা এটা ঘটনা আৰু ইয়াৰ পিছতে দেখা গৈছে নলবাৰীত ব্যাপক প্ৰতিক্ৰিয়া বস্তুবিলাক আপোনালোকে নিজেই দেখিছে এই মুকুন্দ কাকতিৰ বেনাৰ ভগৎ সিঙৰ আনকি এটা বেনাৰ তেওঁলোকে ইয়াতে জাবৰৰ মাজত কচুৰবাৰীৰ মাজত পেলাই থৈ গৈছে এইটো যিয়ে নহওক এইটো মানে খুবেই মানে এইটো বেয়া কাম কৰিছে ধিক্কাৰ জনাইছোঁ তেওঁলোকক আৰু এটা এটা অফিচত তেওঁলোকে যদি সোমাব লাগে তাৰ মানে বিভিন্ন ৰুল ৰেগুলেশ্যন থাকে বিভিন্ন ধৰণৰ পদ্ধতি থাকে সেই পদ্ধতিৰ মতে তেওঁলোকে আহি খবৰ লওক বা কথা কওক আমাৰ কিন্তু আপত্তি নাই কিন্তু কথাটো হৈছে আজি এটা অফিচত আহি তেওঁলোকে এই ধৰণৰ যে আজি কাণ্ড যে কৰিলে আৰু এটা বিষয় খুব বেয়া লগা হৈছে যিটো আমাৰ স্থানীয় বিধায়ক আৰু মন্ত্ৰীগৰাকী যি কথা ভাষ্য আজি ভাষণত তেওঁ উত্থাপন কৰিলে তেওঁ ক'লে যে বাহিৰৰ পৰা কেইজনমান যুৱক আহি যে নলবাৰী ৰাইজক পতা যিটো আবহাৱা বৰা যিটো কথা এইটো অতি শীঘ্ৰে বন্ধ কৰিব লাগে আৰু তেওঁ এই কথাটো স্পষ্টভাৱে ক'লে যে 10 ঘণ্টাৰ ভিতৰত এই ল'ৰাকেইজনে এই জিলা ত্যাগ কৰিব এই কথাটো আমি বাৰে বাৰে কৈছোঁ যে শ্বহীদ মুকুন্দ কাকতিও কিন্তু আমাৰ নলবাৰীৰ সন্তান কিন্তু স্বাধীনতা আন্দোলনৰ প্ৰয়োজনত গহপুৰত কিন্তু শ্বহীদ হৈছে এই ক্ষেত্ৰত আমি ভাবোঁ আমিতো বিদেশী নহয় আমিতো বাংলাদেশী নহয় অসমৰে সন্তান আৰু অসমৰ আমাৰ অসমৰে অংগ নলবাৰী জিলা এই নলবাৰী জিলাৰ ৰাইজৰ জ্বলন্ত সমস্যালৈয়ে কিন্তু আমি শ্বহীদ মুকুন্দ কাকতি হস্পিটেল ঘূৰাই অনাৰ কাৰণে লাগি আছোঁ আহি পেলাই সেই দৰ্জা মানে খুলি দিব লাগে কথা আছে বুলি খুব বেয়াকৈ হেৰি কৰিলে মানে কিউটো খুব বেয়া তাৰপিছততো আমি ভাবিলোঁ যে এটা কনফাৰ্মেশ্যনত আহিছে বন্ধুকেইজন ল'ৰা আহিছে ডাইৰেক্ট কনফাৰ্মেশ্যন নকৰাই ভাল ধৰক আমি সেই দৰ্জাখন লগাই ভিতৰৰ দৰ্জাখন লগাই আকৌ সোমাই গ'লোঁ আমি পাইছোঁ তাৰপিছত সেই ভিতৰৰ হেৰিখন এইখন ভাঙিলে ভিতৰখন টানি খুলিলে তাৰ ভিতৰত গ'লে তাৰপিছত আমি তাৰো ভিতৰত সোমাই গৈ আমি সেইটো লগাই দিওঁ সেইকাৰণে বহু সময় যদি তেওঁলোকে ইয়াতে থাকে আৰু মানে খুব ষ্ট্ৰং ভইচ হয় মানে খুব ডমিনেটিংভাৱে এইবাৰ চাওঁ আহক আজি নতুন ৰূপত শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ উদ্বোধনী সভা কি কৈছিল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই যে নলবাৰী কেইজনমান বাহিৰৰ ল'ৰা আপোনালোকে ঘূৰি থকা দেখি আছে নলবাৰী নহয় আৰু সেই মানুহজনৰ লগতে তদাৰকতে ঘূৰি থাকে আৰু তেওঁলোকে বামপন্থ বুলি কয় কিন্তু এইটো এটা নক্সালিজিমৰ ফাৰ্ষ্ট ষ্টেজ বুলি মই কৈছোঁ যে তেওঁলোকে এই ধৰণে নক্সালিষ্ট মুভমেণ্টটো বিয়পায় সেইকাৰণে মই তেওঁলোকক আজি ইয়াৰ পৰা নিৰ্দেশ দিছোঁ যে আজিৰ ভিতৰতে কাৰণ তেওঁলোকে ইয়াত কোনো চাকৰি কৰি থকা নাই কোনো কাম কৰি থকা নাই তেওঁলোকে কিয় থাকিব লাগে নলবাৰীত গতিকে তেওঁলোকক মই আজি নিৰ্দেশ দিছোঁ যে আজিৰ ভিতৰত নলবাৰী এৰি যাওঁ এৰি নগ'লে মই কেনেকৈ ধৰি আনিব লাগে তাক মই জানো সেইটো মই কৈ দিওঁ মই তেওঁলোকক কৈছোঁ যে নলবাৰী এৰি যাওঁ কাৰণ যি কাৰণে কাৰণ নলবাৰীততো নক্সালিষ্ট মুভমেণ্ট চলাব নিদিওঁ নহয় আমি কাৰণ তেওঁলোকে নলবাৰীৰ নহয় আপোনালোকেও চিনি পায় প্ৰত্যেকেই চিনি পায় এনেকৈ 5-6 জন ল'ৰা সেইজন ব্যক্তিৰ ছত্ৰছায়াতে ইয়াতে ঘূৰি আছে বামপন্থাৰ নাম কৈ পেলাই ইয়াতে বামপন্থা নাম কৈ ইয়াততো আৰু নক্সালিজিম চলাব নিদিওঁ এইটো মই কঠোৰ ইয়াত মোৰ কোনো ৰাইজৰ ভাল কাম কৰাত মই কঠোৰ মই এইটোত কোনো নাই যদি কোনোবাই যদি এইকেইটা দিন মই কৰিলে ক'লেহেঁতেন যে এই কামবিলাক কিয় কৰিলোঁ বুলি ক'লেহেঁতেন যে এওঁলোকে মানে আন্দোলন কৰিছে গতিকে তেওঁলোকৰ বিপক্ষে এইটো প্ৰতিশোধ লৈছে হেঁচা দিছে মই প্ৰতিশোধ হেঁচা দিব বুলি যিবিলাক নিউজ বুজিব বুলি সেইকাৰণে কৰা নাছিল আজি মোৰ কাম সেই মই হস্পিটেল বনাই দিলোঁ মই 50খন কৈছিলোঁ 110খন বনাই দিছোঁ প্ৰয়োজন অপেক্ষা আৰু বনাই দিম অসুবিধা নাই মোৰ কাম সেই কেতিয়া মই মোৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰিম আজি আপোনালোকক মই স্পষ্টকৈ কৈছোঁ যে নলবাৰীত কেইজনমান বাহিৰৰ ল'ৰা আপোনালোকে ঘূৰি থকা দেখি আছে নলবাৰী নহয় আৰু তেওঁলোকে বামপন্থা বুলি কয় কিন্তু এইটো এটা নক্সালিজিমৰ ফাৰ্ষ্ট ষ্টেজ বুলি মই কৈছোঁ যে তেওঁলোকে এই ধৰণে নক্সালিষ্ট মুভমেণ্টটো বিয়পায় সেইকাৰণে মই তেওঁলোকক আজি ইয়াৰ পৰা নিৰ্দেশ দিছোঁ যে আজিৰ ভিতৰতে কাৰণ তেওঁলোকে ইয়াত কোনো চাকৰি কৰি থকা নাই কোনো কাম কৰি থকা নাই তেওঁলোকে কিয় থাকিব লাগে নলবাৰীত
গতিকে তেওঁলোকক মই আজি নিৰ্দেশ দিছোঁ যে আজিৰ ভিতৰত নলবাৰী এৰি যাওক। মন্ত্ৰীগৰাকী যি কথা ভাষ্য আজি ভাষণত তেওঁ উত্থাপন কৰিলে, তেওঁ ক'লে যে বাহিৰৰ পৰা কেইজনমান যুৱক আহি যে নলবাৰী ৰাইজক পতা যিটো আবহাৱা ভৰা যিটো কথা এইটো অতি শীঘ্ৰে বন্ধ কৰিব লাগে। আৰু তেওঁ এই কথাটো স্পষ্টভাৱে ক'লে যে 10 ঘণ্টাৰ ভিতৰত এই ল'ৰাকেইজনে এই জিলা ত্যাগ কৰিব। তাৰপিছতেই প্ৰায় কিন্তু আক্ৰমণটো আহিল আমাৰ ইয়াত। আৰু এই আক্ৰমণৰ ঘটনাটোৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়া এতিয়া নলবাৰীত চাৰিওফালে। সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। বদরুদ্দিনে অসম যোগ মিয়া অসমীয়া, এয়া হৈছে অসমীয়াৰ সংজ্ঞা। বদরুদ্দিন আজমলে আগবঢ়োৱা অসমীয়াৰ সংজ্ঞা, আৰু এই সংজ্ঞাক লৈও তোলপাৰ লাগিছিল ৰাজ্য। বারে বারে অসমীয়াক টার্গেট কৰি অসম অসমবাসীক চূড়ান্ত অপমান কৰি আহিছে বদরুদ্দিন আজমলে। অসমীয়া স্বাভিমান, এইখন চেলেং চাদৰ, এইখন চেলেং চাদৰৰ গৰিমা কেনেকুৱা, সেয়া বদরুদ্দিন আজমলে জানি শুনি এনেকুৱা ধৰণৰ কাণ্ড কিয় বারে বারে সংঘটিত কৰি আহিছে। এখন জনসভাত চেলেং চাদৰ আদৰণি জনোৱাৰ বাবে যিখন চেলেং চাদৰ অতি হেঁপাহেৰে ব্যৱহাৰ কৰা হয়, সেই চেলেং চাদৰখনত এনেদৰে অসমীয়া স্বাভিমান গৰিমামণ্ডিত এই চেলেং চাদৰখনক চূড়ান্ত ৰূপত অপমান কৰি অসম অসমীয়াক পুনৰবাৰ অপমান কৰি নতুন বিতৰ্কৰ সূচনা কৰা বদরুদ্দিনৰ বিৰুদ্ধে এইবাৰ কিবা ব্যৱস্থা গ্ৰহণ কৰিবনে? অখিল গগৈ প্ৰশ্ন কৰাৰ দৰে সৎসাহস হ'বনে অসম আৰক্ষীৰ বদরুদ্দিনক গ্ৰেপ্তাৰ কৰিবলৈ? লক্ষণীয় হ'ব যুদ্ধই জোকাৰিছে বিশ্ব। মধ্যপ্ৰাচ্যৰ যুদ্ধই এতিয়া সমগ্ৰ বিশ্বতে জোকাৰণি তুলিছে। বিশ্বৰ বহু আগশাৰীৰ দেশৰ ৰাজনীতি, আভ্যন্তৰীণ ৰাজনীতিটো জোকাৰণি সৃষ্টি কৰিছে, আভ্যন্তৰীণ ৰাজনীতিও জটিল কৰি তোলা পৰিলক্ষিত হৈছে। আৰু তাৰ ভিতৰত অন্যতম হ'ল ইংলেণ্ড। হয়, ব্ৰিটিছ ৰাজনীতি এই মুহূৰ্তত তোলপাৰ লগাইছে এই যুদ্ধক কেন্দ্ৰ কৰি, যাৰ পৰিপ্ৰেক্ষিতত আনকি গৃহমন্ত্ৰীয়ে পদত্যাগ কৰিবলগীয়া পৰিস্থিতিৰো সৃষ্টি হ'ল। যুদ্ধই 39 দিনত ভৰি দিছে, আৰু তেনে সময়তে লণ্ডনৰ ৰাজনীতি এই মুহূৰ্তত তোলপাৰ লাগিছে যুদ্ধক কেন্দ্ৰ কৰি, এটা প্ৰতিবাদী সমদলক কেন্দ্ৰ কৰি। হয়, আৰু লণ্ডনত বাহিৰ কৰা পেলেষ্টাইনৰ এই প্ৰতিবাদী সমদলৰ বিৰুদ্ধে বিৰূপ মন্তব্য কৰিছিল ঋষি সুনক মন্ত্ৰীসভাৰ গৃহমন্ত্ৰী সুয়েলা ব্ৰেভাৰমেনে। আৰু সুয়েলা ব্ৰেভাৰমেনৰ সেই পক্ষপাতিত্বমূলক মন্তব্যক কেন্দ্ৰ কৰিয়েই ব্ৰিটিছৰ ৰাজনীতি উত্তাল হৈ পৰিল, বা এক জটিল পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হ'ল প্ৰধানমন্ত্ৰী ঋষি সুনাক, আৰু যাৰ বাবে পদত্যাগ কৰিবলৈ বাধ্য হ'ল গৃহমন্ত্ৰী সুয়েলা ব্ৰেভাৰমেনে। হয়, ঋষি সুনাক মন্ত্ৰীসভাৰ ভাৰতীয় বংশোদ্ভৱৰ গৃহমন্ত্ৰী, মহিলা গৃহমন্ত্ৰী সুয়েলা ব্ৰেভাৰমেন। আৰু এই সুয়েলা ব্ৰেভাৰমেনে ইজৰাইলে যেনেদৰে পেলেষ্টাইনীৰ ওপৰত আক্ৰমণ চলাই আছে বা হত্যাযোগ্য, অমানসিক হত্যাযোগ্য চলি আছে গাজাষ্ট্ৰীপত, আৰু তাৰ সমৰ্থন কৰি এক প্ৰকাৰ পক্ষপাতিত্বমূলক মন্তব্য কৰিলে মন্ত্ৰীগৰাকীয়ে। আৰু যি পৰিস্থিতিত এতিয়া ব্ৰিটেইনৰ ৰাজনীতিত পুনৰ প্ৰত্যাৱৰ্তন ঘটা দেখিবলৈ পোৱা হ'ল প্ৰাক্তন প্ৰধানমন্ত্ৰী ডেভিড কেমেৰুনক। ব্ৰিটেইনৰ আভ্যন্তৰীণ ৰাজনীতিৰ এই জটিল পৰিস্থিতি চম্ভালিবৰ বাবেই ডেভিড কেমেৰুনক অৰ্পণ কৰা হ'ল বিদেশ মন্ত্ৰীৰ দায়িত্ব। উল্লেখযোগ্য যে যুদ্ধকালীন পৰিস্থিতিত দ্বিতীয় মহাসমৰৰ সময়তহে মন্ত্ৰীসভাৰ সাল সলনি কৰা হৈছিল, আৰু সেই দ্বিতীয় মহাসমৰৰ যেন পুনৰাবৃত্তি ঘটা পৰিলক্ষিত হ'ল হামাছ আৰু ইজৰাইলৰ এই যুদ্ধৰ সময়ছোৱাত ব্ৰিটেইনৰ ৰাজনীতিত। দ্বিতীয় মহাসমৰৰ সময়ত হলঠেকত পৰা নেভিল চেম্বাৰলেইনক অপসাৰণ কৰি উইনষ্টন চাৰ্চিলক প্ৰধানমন্ত্ৰীৰ দায়িত্ব অৰ্পণ কৰা হৈছে। এতিয়া আহিছোঁ সুয়েলা ব্ৰেভাৰমেন, ভাৰতীয় বংশোদ্ভৱৰ এইগৰাকী গৃহমন্ত্ৰী সুয়েলা ব্ৰেভাৰমেনে কিহৰ কাৰণে পদত্যাগ কৰিবলগীয়া হ'ল। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে এটা প্ৰতিবাদী সমদল বাহিৰ কৰা হৈছিল ইজৰাইলৰ হত্যাযজ্ঞৰ বিৰুদ্ধে, ইজৰাইলৰ নৰসংহাৰৰ বিৰুদ্ধে এই প্ৰতিবাদী সমদল বাহিৰ কৰিছিল লণ্ডনৰ ৰাজপথত পেলেষ্টাইনী লোকসকলে। আৰু এই প্ৰতিবাদী সমদলকাৰীসকলৰ বিৰুদ্ধে বিৰূপ মন্তব্য কৰিলে সুয়েলা ব্ৰেভাৰমেনে।
সুয়েলা ব্রেভারমেনে কৈছে যে প্যালেস্তাইনীসকল সন্ত্রাসবাদী আৰু যিসকলে প্ৰতিবাদ কৰিবলৈ ৰাজপথলৈ ওলাই আহিছে তেওঁলোক প্যালেস্তাইনী ইৰাদো কে সফৰ কা সৰতাজ হোঁ মই শহৰ সে গাঁও তক সড়কো কা মহতাজ হোঁ আ ৰহা হোঁ মই আসাম কি সড়কো পৰ কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হোঁ কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড ভোজপুর কৃষি বিষয়া অশোক রাভার দুর্নয় কার্যালয়ত অভিযান চলা হল আর দুর্নীতি নিবারকে চলা যে অভিযান সেই অভিযানত অশোক রাভার কোঠারপা জব্দ করা হয়েছে নগদ 60,000 টাকা খামতো ভরা আছিল বহু টাকা এতালেক উদ্ধার হওয়া নাই ঘুষ লওয়া 2,000 টাকাহে দুর্নীতিগ্রস্ত বিষয়াজনে টাকাখিনি গিলি দিয়ার সন্দেহ করা হয়েছে সেই ঘুষর টাকাখিনি ঘুষ লওয়া টাকাখিনি গিলি থার সন্দেহ করা হয়েছে অশোক রাভার ঘরতো অভিযান চলা হয়েছে এই মুহূর্তে কিছু দৃশ্য আমার হাতলে আছে আরিফ আলী নামের যুবকজনের পরা ধৃত অশোক রাভায় বিচারিছিল 5,000 টাকা অবশেষত 2,000 টাকার বন্দোবস্ত হয়েছিল আর তারপর ধন লওয়ার পূর্বে দুর্নীতি নিবারক শাখার লোক কার্যালয়ের বাহির থাকা বলে চোয়া চিতা করেহে লৈছিল ঘুষর টাকা মাটির এনওসি দিয়ার নামত লৈছিল ঘুষ সরকারি মাসুল হল হয় 4,000-10,000 হলেও মই দিলো হয় সরকারি মাসুল হল হয় তার বিনিময়ত মই এখন রসিদ পালো হয় কিন্তু অবভিয়াসলি সেই টাকাটো সরকারি মাসুল নহয় তেওঁলোকৰ পকেটত যাব ইমান তেওঁলোকে বেতন পায় স্যালারি পায় তথাপি তেওঁলোকৰ মানে রাইজর এই টেবুলৰ তলে দি লওয়া পয়সার অভ্যাসটো থাকিল এতিয়াও আছে মানে সেইটো মোৰ ভাল লাগা নাই তো মই তৎক্ষণাত মই ভিজিলেন্স টিমৰ লগত যোগাযোগ করলো তেওঁলোকে কিছুমান মোক দিহা পরামর্শ দিলে সেই হিসাবে মই আজি আহিলো ভিজিলেন্স টিমৰ লগত আহি পেলে এন ও সিখন ললো প্রথমতে ললো তারপর বড়বাবুয়ে বাহিরত ওলাই গোটেই চারিওফাল সাল জঙ্গলে মঙ্গলে আর মোক বারবার বারবার খুঁজি আছে তুমি কার লগত আহিছা মই তো একসেপ্ট করা নাই মই কারোর লগত মই এন ও সি লৈ আহিছো আর আপনি যেনেকে কৈছিল 14 তারিখে পয়সা আনিবা মই মায়ে মোক পয়সা দিছে 2,000 টাকা আনিছো আর ইয়ার বেশি মই দিব নোৱাৰিম তো সেই হিসাবত মই সেই 2,000 টাকাটো মই দিছো 2,000 টাকা দিলে কিন্তু সেই 2,000 টাকা গিলি থার অভিযোগও উত্থাপন হয়েছে এই মুহূর্তে আমি পুনে পুনে সংযুক্ত হয়েছে আমার সাংবাদিক দুর্নয়ের অরূপ নাথর সহ অরূপ আপনার পর জানি গোটেখিনি কথা সেই 2,000 টাকা ঘুষ লওয়া সেই 2,000 টাকা গিলি থার কথা এটা উলাইছে নিশ্চয়কৈ গীতাশ্রী প্রায় সাড়ে বার দিনের প্রায় সাড়ে বারোমান বজাত দুর্নীতি নিবারক শাখায় অভিযান চলাইছিলে দুর্নয়স্থিত যে মহকুমা কৃষি বিষয়ের কার্যালয় আর তেতিয়াই যিগৰাকী আরিফ আলিয়ে ঘোষ দিয়ার সময়ত আসলে যিগৰাকী অশোক রাভা উচ্চবর্গর সহায়ক অশোক রাভায় যে ঘোষ লৈছিলে 2,000 টাকা আর তারপরে দুর্নীতি নিবারক শাখায় অভিযান চলাইছিলে কিন্তু তৎমুহূর্ততে আসলে প্রায় 2-3 মিনিটমানের ভিতরতে 2,000 টাকাটো নোহা করে দিছিল আসলে 2,000 টাকাটো বিচারি নাপালে দুর্নীতি নিবারক শাখায় কিন্তু যে কেমিক্যাল ব্যবহার করে দুর্নীতি নিবারক শাখায় পয়সাটো দিয়ার আগে সেই পয়সাত কেমিক্যাল লগায় আর সেই কেমিক্যালটো হাতত লাগিলে সেই একটা প্রমাণ হিসাবে ধরি লয় কিন্তু 2,000 টাকাটো নাপালে ঠিকই কিন্তু হাতত যে কেমিক্যাল এই টকাত কেমিক্যাল লগাইছিলে সেই কেমিক্যালের অবস্থিতি কিন্তু পূর্ণদমে আসলে তাতে অবস্থিতি ধরা পড়েছে আর দুর্নীতি নিবারক শাখায় সেই তথ্য তেখেতকলে লাভ করেছে কিন্তু প্রায় সাড়ে দিনের সাড়ে বারো বজার নিশা প্রায় 8 বজালেকে অভিযান চলিলে কিন্তু 2,000 টাকার কোনো সংসূত্র নাপালে কিন্তু তার বিপরীতে যে উচ্চবর্গ সহায়কর অশোক রাভার যে কার্যালয়ের কোঠালী আসে এই কোঠালীট প্রায় 60,000 টাকা লাভ করেছে বলে আমি জানি পারিছো জব্দ করেছে গোটেখিনি টাকা তারে অধিকাংশ টকা লোকারত পাইছিলে আর কিছু সংখ্যক টাকা প্রায় 20-30,000 টাকা বিভিন্ন এনভেলপত কেইবাটাও এনভেলপত ভরে আছে কোথাও যদি 2,000 আসে কোথাও 2,500 আসে কোথাও 3,000 টাকা আসে এনেকা ধরনের পয়সা তাদের লাভ করেছে বিভিন্ন ধরনের ঘুষ লো আসে নিশ্চয়কৈ সন্দেহ কৰিব পাৰি কাৰণ যিজন আরিফ আলীয়ে পয়সা আরিফ আলীৰ পৰা পয়সা বিচাৰিছিলে ভূমিৰ এন অ' চি দিয়াৰ ক্ষেত্ৰত আৰু তেতিয়া কৈছিলে যে কিবা এটা দি যাবা কিবা এটা দি যাব মানে তেখেতে সুধিছিলে যে কি দিব লাগিব তেতিয়া কৈছিলে আনে 5-6,000 দিয়ে 4-5 দিয়ে বুলি কৈছিলে তাৰমানে 4-5,000 অন্য লোকে এন অ' চি প্রমাণ পত্র লওয়ার নামত দিয়ে আর তেখেতৰপৰা সেইটোৱে বিচাৰিছে কিন্তু তেখেতে এইটো 14 তাৰিখৰ কথা আৰু 14 তাৰিখে যেতিয়া পয়সা বিচাৰিছিলে তেখেতৰ হাতত পয়সা নাই বুলি কৈ তেখেতে উভতি গৈছিল আৰু তেতিয়া দুর্নীতি নিবাৰক শাখাৰ লগত যোগাযোগ কৰিছিল আৰু তাৰ পিছতে আজি 16 তাৰিখ আজি 16 তাৰিখৰ দিনাখন এই আৰি পালিয়ে পয়সা দিবলৈ আহিছিল আৰু পয়সা দিয়াৰ প্ৰাক মুহূৰ্তত আপুনি সেই কথা উল্লেখ কৰিছে গীতাশ্ৰী তথাপি মই এবাৰ দৰ্শকসকলক জ্ঞাতাতে ক'ব বিচাৰিম যেতিয়া পয়সা ল'ব সময় হৈছিল তেতিয়া কিন্তু আৰি পালিক বাৰম্বাৰ সুধিছিলে তোমাৰ লগত কোন আহিছে তুমি অকলে আহিছে নে তোমাৰ লগত কোনোবা আহিছে নেকি এই কথা সুধিছিল আৰু পয়সা লোৱাৰ প্ৰাকখনত অফিচৰ পৰা ওলাই আহি কাৰ্যালয়ৰ পৰা ওলাই আহি
আহি কার্যালয় চারিওফাল চাইছিলে, রাস্তাত আহি পালে চারিওফাল চাইছিলে, তেখেতর মগজুত কিন্তু আসলে হয়তো এন্টি করাপশনের দল আহিব পারে সেইটো মগজুত আসলে অতি চতুর বলে কম মই এই ক্ষেত্রে, কারণ এই যেটু বুদ্ধি আসলে ভাঙিছিলে তারপর কিন্তু রুমের ভিতর গিয়ে পয়সাটো ললে, ঠিক দুই তিন মিনিটমান পিছতে এন্টি করাপশনের দলটো গিয়ে তাত উপস্থিত হলে, কিন্তু এই 2000 টাকাটো নাপালে আর এন্টি করাপশনের দলও সেইটো সন্দেহ করেছে, আর যখন আরক্ষী আসলে সকলে সন্দেহ করেছে যে 2000 টাকাটো হয়তো গিলি দিব পারে, কারণ ছলাত করেছে 12:30 বজার পর 8 বজালৈকে সন্দেহ করেছে বা সেই অভিযানকারী দলে সন্দেহ করেছে। আমি বিদায় লোক আপনার পর ধন্যবাদ অরূপ, আমাকে এইখানে কথা আপনি জানালে। বোকাজানত আনহাতে জব্দ করা হয়েছে 10 কোটি টাকার হেরোইন, আরক্ষীর জালত পড়েছে দুই সরবরাহকারী, ধৃত মণিপুরের মোহাম্মদ এলিয়াস আলী আর মোহাম্মদ সিরাজউদ্দিন। ডিলা আরক্ষীর নাকা তালাচীত জব্দ করা হয়েছে হেরোইনখিনি, 130টা সাবোনের বাকসত উদ্ধার করা হয়েছে হেরোইনখিনি, ওজন প্রায় 1 কিলোর উপর, প্রায় 1.5 কিলোর আশেপাশে ওজন, আর মণিপুরের পরা গুয়াহাটি অভিমুখী এখন উইঙ্গার বাহনত লৈ অনা হয়েছিল হেরোইনখিনি অতি গোপনে, ধরা পেলালে আরক্ষীয়। ও সি বরপথার, ও সি গোলাঘাট আর এসডিপিও বোকাজান সমন্বিতে এডিশনাল এসপি ক্রাইম গোলাঘাটের তত্ত্বাবধানত একটা এখন গাড়ি আমি ইন্টারসেপ্ট করো, এখন SUV 500, আর আমি সেই গাড়িখন চেক করার পিছত প্রায় 1 কেজি 850 গ্রাম মরফিন আমি উদ্ধার করবলে সক্ষম হয়েছে এই টিমটে, আর দুজন ব্যক্তিক আমি আটক করেছে সংক্রান্ত, বাকি একটা গোচর রুজু করার ব্যবস্থা করা হয়েছে। বাজার মূল্য এনেকে তো কব দিক দেয়, কিন্তু স্ট্রিট প্রাইস অ্যারাউন্ড 5-6 কোটি মান টাকা হব। নরঙ্গর বানেকুচিত হত্যাকাণ্ড যে সংঘটিত হয়েছিল সেয়া হত্যাকাণ্ডের সাঞ্চল্যকর কিছু তথ্য, আরক্ষীর আগত হত্যাকাণ্ডের স্বীকারোক্তি দিছে ঘাতকে, আরক্ষীর জালত পড়েছে ঘাতক হিতেশ কলিতা, ডিঙি চেপি হত্যা করেছিল মহিলাগুলির, আর 10 নভেম্বরতে সংঘটিত হয়েছিল সেই হত্যাকাণ্ড। জেল যাত্রার প্রতিশোধ নে আন কিবা, এটা হত্যাকাণ্ডক লৈ বিপাঙর দরং আরক্ষী, তেখেতে স্বীকারোক্তি করেছে, তেখেতে নিজে কনফেশন করেছে। ঘাতকর স্বীকারোক্তির পাছতো হত্যাকাণ্ডর মোটিভ বিচারি পোৱা নাই দরং আরক্ষী। বুধবারে দরঙ্গর বানেকুচির কিশোর কলিতা নামৰ এজন লোকর শৌচালয়ত উদ্ধার হয়েছিল এগারী মহিলার মৃতদেহ। গুয়াহাটির ACM হাসপাতালের নার্সরূপে কর্মরত আছিল মৃত মহিলাগৰাকী। ইতিমধ্যে গুয়াহাটির দরং আরক্ষীর জালত পড়েছে অভিযুক্ত হিতেশ কলিতা। মহিলাগৰাকীৰ সৈতে হিতেশৰ আছিল ধনৰ লেনদেন। মহিলাগৰাকীৰ এজাহাৰৰ ভিত্তিত পানবজাৰ থানাত ৰুজু হোৱা গোচৰৰ বাবেই হিতেশে খাটিছিল জেল। অভিযুক্তৰ স্বীকাৰোক্তি মতে ডিঙি চেপি হত্যা কৰিছিল নলবাৰী মহিলাগৰাকীক। 10 নৱেম্বৰত সংঘটিত হৈছিল হত্যাকাণ্ড। সন্ধিয়া মহিলাগৰাকীক হত্যা কৰি প্ৰথমে মৃতদেহ নিক্ষেপ কৰিছিল নিজৰ ঘৰৰ শৌচাগাৰৰ টেংকিত। ঘটনাৰ পিছত গুৱাহাটীলৈ ঘূৰি আহিছিল হিতেশ কলিতা। পুনৰ ঘৰলৈ গৈ চুবুৰীয়া কিশোৰ কলিতাৰ শৌচাগাৰৰ পৰিয়ালৰ টেংকিত পেলাই দিছিল মৃতদেহ। হিতেশ কলিতাই নিজেও কৈছে যে কিশোৰ কলিতাৰ ইয়াত একো হাত নাই, তেওঁ জাষ্ট বিচাৰিছিলে যে এটা ব্যৱহৃত এটা টেংকিত থলে কিজানি পচি যাব, তেওঁৰ সেইটো নিজৰ এটা ধাৰণা আছিল। হিতেশ কলিতাৰ বিৰুদ্ধে পূৰ্বেও আছে হত্যাকাণ্ডৰ গোচৰ। গুৱাহাটীৰ আৰক্ষী থানাতো ৰুজু হৈ আছে 4টাকৈ গোচৰ। হত্যাকাণ্ডৰ সঠিক তদন্তৰ বাবে দৰং আৰক্ষীৰ আৰক্ষী অধীক্ষকসহ 4গৰাকী আৰক্ষী বিষয়াক গঠন কৰা হৈছে SIT। ইতিমধ্যে ভুক্তভোগী পৰিয়ালে চিনাক্ত কৰিছে মহিলাগৰাকীৰ মৃতদেহ। মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। GMCHত আটক করা হয়েছে তেজর 10টাক দালাল, তেজর তা চক্র চলাই গৈছিল, তা 10 জনীয়া তা চক্র চলাইছিল, তেজ বিয়ার নামত দালালি শেখ নামের এজন লোকে চলাই গৈছিল এই দালালি গোটে চক্রত, আর রোগীর আত্মীয়র পর 10,000 টাকা বিচারিছিল শেখ নামের লোকজনে। এই চক্র জড়িত আন কেবাজনো লোক গ্রেপ্তার হওয়ার সম্ভাবনা আছে। GMCH কর্তৃপক্ষের দলটো যেহেতু ধরা পেলালে তারপর কটাই দিয়ে ভঙ্গাগড় আরক্ষী। উদ্যোগপতি ঈশা আম্বানীক জিও ফাইনেন্সিয়াল সার্ভিসেসর সঞ্চালক পদত নিযুক্তি দিয়া হয়েছে, নিযুক্তির অনুমোদন জানালে রিজার্ভ ব্যাঙ্ক অফ ইন্ডিয়ায়। ঈশা মুকেশ আম্বানীর অংশুমান ঠাকুর আর হিতেশ কুমার সেঠিয়ারও সঞ্চালক পদত নিযুক্তির অনুমোদন জানাইছে RBI। ছমাহলৈ বৈঠক হয়ে থাকিব RBIৰ এই অনুমোদন।
হোজাই মরেল পুলিশিংর ঘটনাক অব্যাহত আছে চাঞ্চল্য আর হোজাই থানাল স্থানান্তর কচুয়া থানার গোচর মৃত ফরিদুল ইসলাম আর ভুক্তভোগী মহিলাগীর অভিভাবককে কচুয়া থানা তরিছিল গোচর এজাহারত উল্লেখ করেছিল প্রায় 21 জন অভিযুক্তর নাম 495/23 নম্বর রুজু হয়েছিল গোচর মঙ্গলবারে নিকা হোজাইয়ের পূব ধনীরাম পথার গাঁও সংঘটিত হয়েছিল মরেল পুলিশিংর সেই ঘটনা হোজাইয়ের আমার সাংবাদিক প্রণব শর্মার এক প্রতিবেদন আগবাম পরিয়ালৰ দুগৰাকী সদস্য মোৰ সৈতে আছে এগৰাকী মহিলাগৰাকীৰ পৰিয়ালৰ লোক আছে সমান্তৰালভাৱে যুৱকগৰাকীৰ পৰিয়ালৰ লোক আছে প্ৰথমতে মই যুৱকগৰাকীৰ পৰিয়ালৰ লোকৰ ওচৰত যাম ই এনে আহিছিল ফুৰিবৰ কাৰণে হোজাই আহি পেলাই তাৰ লগত ফোনত কথা হৈছে আমি ইয়াত ফুৰিব আহিছোঁ এই ছোৱালীটো মাতিছে আহ আমাৰ পৰা ঘূৰি ফুৰি যা য'তে ছোৱালী ঘৰত গৈছেহি গৈ ওলাই আহোঁতে মানে ঘৰত যোৱা নাই ৰাস্তাতেই মানে সিহঁতে আটক কৰিছে পিছত আপোনালোকে আহি তাক ৰিকভাৰ কৰি লৈ গৈছে ৰিকভাৰ কৰা আমি সোমবাৰে ৰাতি আহিছোঁ মঙ্গলবাৰ ৰাতিপুৱা 11:00 বজাত ইয়াৰ পৰা গৈছিলোঁ আপোনাৰ ওপৰত কোনোবাই পইচা ডিমাণ্ড কৰিছে পইচা সিহঁতে প্ৰথমে 50 টকা ডিমাণ্ড